লাগিলে লাগক ঠাণ্ডা লাগক একো উপায় নাই ঐ হৈ আছে ঠাণ্ডা দিন ককাই ভাই অৰ্জুন আৰু ভীম হলে হব আৰু ঠাণ্ডা হে জন্মনি ঠাণ্ডাৰ বাবে জন্মনি ঠাণ্ডাৰ বাবে হে জন্মনি ঠাণ্ডাৰ বাবে ओ माय गॉड क्या खतरा गान गाता है तू बे ओ क्या गान खतरा गाता है तू बे আপোনাৰ মুখত বে ভাবি ল ধৰি ল বুজি ল মই খন্তেকৰ বাবে ছাগলী হৈ পৰিছোং আৰু তাৰ বাবে কৈছোং বে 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 গতিকে অকে ওকে ছাৰ মজা মজা সুন্দৰ হৈছে গুড মৰ্নিং গাইজ মই কৈছোং আজি ও বোলো নমস্কাৰ ছাৰ গুড মৰ্নিং হয় ছাৰ গুড মৰ্নিং মোৰ ফালৰ পৰা গুড মৰ্নিং ছাৰ বাৰু হ'ব আজি ক্লাছৰ প্ৰথমটো প্ৰশ্ন বৰ্তমান আমাৰ ভাৰতবৰ্ষত কি চলি আছে বৰ্তমান আমাৰ ভাৰতবৰ্ষত এটা বস্তু চলি আছে ছাৰ হেতুক মই উল্লেখ কৰিব পাৰো কি মানে ছাৰ যিহেতু লাহে লাহে ঠাণ্ডা বাঢ়ি বাঢ়ি গৈ আছে গা ধোৱা ইন্টাৰেষ্ট বিলাক লাহে লাহে কমি গৈ আছে আৰু ঠিক সেইদৰে সেই সুযোগ লৈ বডি স্প্ৰে দাম এটকা দুটকাকৈ বাঢ়ি বাঢ়ি গৈ আছে গতিকে বৰ্তমান আমাৰ ভাৰতত এয়াই চলি আছে আইও পিতাই লাও শাক সিজাই খোৱাটো এইটো কি কথা কৈছ যাৰ বাবে মই আজি ক'বলৈ বাধ্য হৈছোং খতম বাই বাই টাটা গুড বাই ফিনিছ পৰ্বতৰ ঢেকঢেকীয়া লিহিৰি বতীয়া কুকুৰে ঠেং দাঙি মুতে ঐ কুকুৰে ঠেং দাঙি মুতে দেখাটো বাদাই দে বুঢ়াই জাপ মাৰিব চুলাই খাব পালে মোৰ মইনাই চুলাই অলপ খাব পালে কি ডেঞ্জাৰ গান পৰ্বতৰ ঢেক ঢেকীয়া বাকীখিনি মই নেগাওঁ বাকীখিনি তই গালিয়ে মই শুনিলো মনটো অলপ ভাল লাগিলে ডেঞ্জাৰো মোৰ আৰু এতিয়া ক'বলৈ একো নাই তেনেকুৱা কথা মানে ছাৰ হয় তেনেহ'লে ছাৰ ইছ খুচি মে মই সপোনাৰ্থ কবিতাকে এটা মাতি দিম নেকি বাৰু ভালে হ'ব মইতো ভালে পাওঁ না মাতি দে ওকে ছাৰ বন্ধুসকল মই আজি আকৌ এটা সপোনাৰ্থ কবিতা মাতিম কবিতাটো এনেকুৱা ধৰণৰ শিল বালি মাটি আছে আৰু চাহ পানী অসমত চবে চিনি পায় মোৰ নাম চানি চিলা উৰে আকাশত মাটিত চলে গাড়ী ৰাতিপুৱা এজনী চৰাই দিলে মূৰতে হাগি বিচনাত বহি কেঁচুৱা এটাই আছে বহুত কান্দি মন গৈছে খাবলে ভেন্দি ভাজি ভাজি বাঁহ গছত বাঁহ আছে পৰি আছে লাঠি পৰীক্ষাত ফেল কৰিলে বহল হ'ব পিঠি ধন্যবাদ আইঅ পিতাই বাঁহ গছত বাঁহ আছে পৰি আছে লাঠি পৰীক্ষাত ফেল কৰিলে বহল হ'ব পিঠি উপায় নাই ছাৰ সত্য কথাই কৈছো না মইতো অসত্য কথা কোৱা নাই না ছাৰ কবিতা মাতিছে ছাৰ হেভি দিছাচোন সঁচাকে দে ভাল লাগিছে সঁচাকে সুন্দৰ হৈছে ভৱিষ্যতৰ উজ্জ্বল ভৱিষ্যত আগতে কৈ পেলাম একো নাই দে তোৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছো